কাকতি ঘৰলে গলে কিন্তু খাব দেনে যাব দেই কেলে খতৰনাক বস্তু এটা আছে হ্যাঁ পালে কিন্তু একেবাৰে বখলিয়াই পেলাব ও কি ডাঙৰ কুকুৰ আনিছে নে কুকুৰ নহয় হে ৰিটায়াৰ টিচাৰ মানুহ দেখিলেই গ্ৰামাৰ গ্ৰামাৰ বুলি আকুৰিব খোজে যদি ৰঙা চকু দেখুৱাবলৈ মন গৈছে তোৰ ঘৈণীয়েৰক দেখুৱাবি মোক নহয় বুজিছ হ'ব দিয়া বেয়া নাপাবা মোকটো সেই দিগবৈ আয়সী যে মালাবাইটো পাৰ্মানেণ্ট ঠিকনাই কৰি দিব খুজিছিলে কি ক'ব লাগছে আপুনি আই এম চিভিল মেন আই ৰাইট নাও শ্ব দ্য ডিমাণ্ড আই কুড নট হাৰ দি পপাৰ ইউ আৰ দ্য প্ৰপাৰ্টি ইউ আৰ দ্য শ্ব দ্য ডিমাণ্ড ইউ আৰ ৰাইট নাও তুমি কি বুলি ক'লা মই যে ভাতকেইটা বনাই আছো তুমি অলপ সহায় কৰি দিব নোৱাৰা আই ন' কেন দেই আই কাৰণে ভাত বনোৱা নাই নহয় ইউ ফাদাৰৰ কাৰণেহে ভাত বনাইছা ইউ ফাদাৰৰ কাৰণে কুটা এগছো কৰিব নোৱাৰো ভাত মই অকল দেউতাৰ কাৰণে বনোৱা নাই নহয় মই তোমাৰ কাৰণেও ভাত বনাইছো তুমি কিবা ভাত নাখাবা নেকি ইউ গিভ আই ইট ন' গিভ মই নিজে বনাই খাম আই ইয়ৰ লেগত পৰি চেই কৰি থকা নাই নহয় ভাত দিয়া অকণমান ভাত দিয়া হৰা এই অফিচ খতি কৰি আহি মই ভাতকেইটা বনাই আছোঁ এই তোমাৰ মোৰ প্ৰতি অকণো বেয়া নালাগে হোৱাত বেয়া লাগিব অ' মোৰ প্ৰতি বেয়া লাগে ফাদাৰে ভিলেজ বুলি আন উডিকেটেড বুলি হাঁহে তেতিয়া বেয়া নালাগে নাও হোৱাত বেয়া লাগিব হে ভগৱান এই দিনবোৰো যে কেতিয়া অন্ত পৰিব নহয় ফাদাৰক চেণ্ড কৰি দিয়া নকৰোঁ চেণ্ড কিয় চেণ্ড কৰিম হে মোৰ ভাড়াঘৰ মই পইচা দিছোঁ তুমি কোনহে চেণ্ড কৰিবলৈ দৰকাৰ পৰিলে তোমাক চেণ্ড কৰি দিম কি তাৰমানে ইউ আই খেদি দিছা Oh, mother! Oh, mother! Tor swali husband de swali ghora pra khedi dise! I go! Go, mane? Go, eh! Ekhon ghor dar moi na thaku! Eke bare go! Ketiao no kam! I bili hoy! Sini ponai mok! Thanat go! Case give! Give jail! What boli bhabise mok? Hey! Ki hoyse, ha? ইমান চিঞৰ বাহৰ কিয় বাহিৰলৈকে শব্দবিলাক গৈছে লাজ নোপোৱা অ মালিক হাজবেণ্ডে আইক ঘৰৰ পৰা উলিয়াই দিছে চেণ্ড কৰি পঠিয়াইছে খেদি দিছে আৰা এইবিলাক কি শুনিছো হে এ দাদা নকব মোৰ চুৰ গৰম কৰি দিছে চাকৰি কৰা মানুহ সময়ত চাকৰিত গৈ নাপালে কিমান অসুবিধা হয় আপুনি দেখোন জানেই অফিচাৰেতো নামানে ঘৰত ভাত বনাব আহিম বুলি তাতে বোলো পাকঘৰত অলপ সহায় কৰি দিয়া অ দেউতাই ভাত খাবৰ কাৰণে তাই সহায় কৰি নিদিয়ে দেউতাক আকৌ ঘৰলৈ পঠিয়াই দিছে জানেনে মোৰ চুৰ গৰম কৰি দিছে হেৰা হয়তো হেৰা অকণমান বুজিবলৈ চেষ্টা কৰা এনেকৈ অফিচলৈ নগৈ যদি ভাত বনাই থাকিব লাগিল নহয় জীৱনভৰ ভাত বনাই থাকিব লাগিব চাকৰিৰ পৰা খেদা খাব আইক কৈ লাভ নাই ফাদাৰক কওক কথাই প্ৰতি ঠাট্টা কৰি থাকিব কোনে সহ্য কৰি থাকিব ভিলেজ বুলি লাভ কৰিব টাউনীয়া হবলৈ গলে অপমান কৰে অ দাদা এইক অলপ বুজাওকচোন বুঢ়া মানুহ অলপতো সহ্য কৰিব লাগিবই আপোনালোকে কিমান সহ্য কৰিছে অথচ বাহিৰা মানুহ এওটো ঘৰৰ মানুহ নহয় জানো একজেক্টলি মই তাকেই ক'বলৈ আহিছিলোঁ হাৰা তোমাৰ দেউতাক অলপ বুজাবা বুজা নাই কেতিয়াবা কিন্তু অপমান পাই যাব সকলোৱে সহ্য কৰি নাথাকে নহয় বৰাটো গৰমেই পৰিবাৰৰ হেনো মূৰৰ বিষত মাথাৰ শিৰবিলাক এই মস্ত মস্ত হৈ গৈছে হাৰা এয়া তোমালোকৰ পৰিয়ালৰ কথা তুমি সহ্য কৰিবই লাগিব এনেকৈ কাজিয়া পেচাল নকৰিবাহে তিনিটাহে মানুহ মিলা প্ৰীতিৰে থাকাচোন মৰমেৰে বুজোৱা চব ঠিক হৈ যাব শহুৰহে শাহু নহয় নহয় আৰু বুজিবেচোন নাই গুটকে চে কৰিবা ফাদাৰ কেন বুজিব আণ্ডাৰষ্টেণ্ড মই নিজেই আণ্ডাৰষ্টেণ্ড নহয় দেখিয়ে থাকে বিয়া বাৰু হয় ল'ৰা ছোৱালী হয় কিন্তু সঁচা সঁচিকে হয় জানো চব এক্টিং বাৰু বাদ দিয়ক সেইবোৰ কথা আহিল ক'ৰ পৰা যাব কলৈ এই কাকতি ঘৰৰ পৰা আহি লওঁ এইকেইদিন কাকতি ঘৰলৈ বৰকে অহা যোৱা কৰি আছে যে কথাটো কি এই নুকুবি দে মুনৰ বিয়াৰ কথা চিন্তা কৰিছে ঐ
এইখন কেছেট আজি বহুদিন হ'ল শুনিয়ে আছো। এদিন শুনিব মুনৰ বিয়া ঠিক হৈছে, কালিলৈ শুনিব বোলে ছোৱালী চাবলৈ গৈহে আছে, তাৰপিছত আকৌ শুনিব ডেট ফিক্স হ'বলৈহে বাকী আছে। এনেকৈয়ে আজি 3-4 বছৰ পাৰ হ'ল। সেই নহয়, আচলতে মাক বাপেকৰে মত নাই নেকি ল'ৰা কেনেই সন্তুষ্ট কৰিবলৈ এইবোৰ কথা কৈ আছে? এ নাই নাই, এইবাৰ হ'বই, মই নামিছক নহয়, মোৰে আলহী ৰাপিটো। আপোনাৰ আলহীৰ ছোৱালী? বুজি নাপালোঁ, তাৰমানে আপোনাৰ মিতিৰ। কিন্তু কাকতিয়ে বিয়া কৰাব জানো? অঁ কৰাবতো, এক গুলিত দুই চিকাৰ কৰিব। এ তই সিমিখা নাজানা দে, মুঠতে বাদ দি বিয়াখন হ'বই। জানো পাই, দেখিলেহে লিখিম। আগতে বিয়াৰ কথা ওলালে জিভাৰ পানী ওলাই গোটেইখন ভিজাই পেলাইছিল, আজিকালি তেনেকুৱা উৎসাহ নাই। জানো নহয় কথাবোৰ নহয়গৈ, শেষত দেখিব কাকতি কাকতীয়নীয়ে দুয়ো কিবা কৰি বুদ্ধি এটা উলিয়াই বিয়াখন কেঞ্চেল কৰি দিব। কি সিমিখা নহ'ব, কইনাৰ বাপকটো ডেঞ্জাৰাছ বস্তু, চালানদাৰ হয়, ফিনিছ কৰি দিব, সিহঁতৰ দিগদাৰ হৈ যাব। কইনাৰ ঘৰত ৰাজি হৈছে তাকে মই কথাটো কৈ আহিলোঁ, মই যাং দে এতিয়া। ঠিকেই কৈছে, এইবাৰ কাকতিয়ে তেৰি বেৰি কৰিব নোৱাৰিব। আৰে আজি খাম কালি খাম বুলি ইমান বছৰ পাৰ কৰিলোঁ, এইবাৰ খাবলৈ পাম যেন লাগিছে দেই। খাম খাম, মাৰে থনি একেবাৰে চুচৰি যোৱাকে খাম, লগতে কিবিধু। কিয় লক্ষণ, ইয়াত পাতিলি যে দোকানখন? বাপৰে বাপ, কি ৰকম আছে কেট বাবু! এই ভুলটো কোনেও নকৰে, তই সেই বাঘহেন মানুহটোক কেট বাবু কৈ পেলাই অপমান কৰি থাক। আৰে কা হোৱা, গলতি হৈ গ'ল, কা গলতি নহ'ব, হেৰ মোৰ নাম কেওঁ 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 হয়তো কেটৱা। এই তেৰি হ'ব, নেলাগে কেট টেট মাতিব, অকল বাবু বুলি মাতিবি। ঠিক আছে কেট বাবু, একেলগে বাবুহি কাহিম। ইয়াৰ কথা চিন্তা কৰি থাকিলে নহ'ব নহয়, চাৰা অসমৰ কথা চিন্তা কৰিব লাগে। মানে কিয়া হোৱা, কেওঁতাকে আচ্ছা পোৱা হাইতে মানুহে ইফালে যায়গা কেওঁত বাবু, ইধাৰ যায়গা কেওঁত বাবু, কেওঁত বাবু হাই কেওঁত বাবু, মানে নেদেখিলে নুবুজিবি। বাপৰে বাপ, বহুত বেজি মানুহ আছে না। বাকী তোৰ চব ঠিক ঠাক চলাহা, কইটো দিকত নাহি হোৱা? আরে কা কহেঙ্গে কেত বাবু, এ সালা বাবু তো না বহুত দিক্কত করিছে। হ্যাঁ হ্যাঁ, রোজ রাত রাত খানা খায়, মোর খানা ভি খাই করে যায়। হ্যাঁ দো রাত তো মুঝে ভুকাই সোনা পড়া। হয় নেকি, তো এটা কাম করিবি, পুরা জলা দি দিবি। হ্যাঁ বাবু, কসকে ঝালা দিছু, লেকিন খত খত করকে পানি ভি পিবো, খানা ভি খাই থাকিবো, আর কহি থাকিবো ঝালা দিছ ঝালা দিছ। হ্যাঁ হয় নেকি, হ্যাঁ তুক মই বুদ্ধি এটা শিকাই দিম, পাৰনে নোৱাৰ সেইটো তোৰ কথা। ৰাতমে খানা খানকে যায়গা তপ শিকায়েগা, বুজিছন নাই, এই চাটুগুৰি কা পিটিকা খায়েগা, হ্যাঁ আচ্ছাকে বনাকে ৰাহেগা। হ্যাঁ এতিয়া মই যাওঁ, বহুত কাম আছে দেই। অঁ ঠিক আছে যাওঁ। কা আদমি হয় রে, সবি লোক খানা কে পিছে পাগলা হে, ঘর মে খানা কো কুছ ভি নহি মিলতা হে, কা কা পরিশানী হায় রে। বহিছে? ও আপুনি মই অহাত আপুনি বাৰু বেয়া পাইছে নেকি? হয় নহয় নহয়, ঠিক কথাটো তেনেকুৱা নহয়, একচুৱেলি কথা পাতিবলৈ আৰু সময় নাই। নহয় আপুনি দেখোন বহিয়েই আছে, সময় নাই বুলি ক'লে যে। নহয় মানে বিৰাট বিজি হৈ আছো, চিন্তা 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 বৰ ডাঙৰ চিন্তা এটা কৰি আছো। পাৰি, চিন্তা কৰি থাকিলেও কথা পাতিব পাৰি। পাৰি, কিন্তু অন্য কথা পাতিব নোৱাৰি। আজি বতৰটো ভাল, আপোনালোকৰ ফালে চাগে হাল বাবলৈ আৰম্ভ কৰিছে, ট্ৰেঞ্চলেশ্যন কৰিবলৈ দিছে। দেৰি কা কথা পাতিব নোৱাৰি নেকি, আমি ভাল বেয়া কথা পাতিছোঁ। অঁ নহয়, আপুনি তেনেকৈ কৈছে যে বুজিছে, আচলতে যাৰ য'ত দখল থাকে সেই কথাহে পাতিব লাগে। বেট আৰু বল ধৰিব নজনা মানুহে ক্ৰিকেট খেল চাই ক্ৰিকেটৰ ওপৰত লম্বা লেকচাৰ মাৰে, দেশৰ অৰ্থনীতিৰ জ্ঞান নথকা মানুহে আকৌ চৰকাৰৰ বিত্ত নীতিৰ সমালোচনা কৰে,
নির্বাচনত ভোট দিবলৈ নজোৱা মানুহে প্ৰার্থী আৰু পাৰ্টিৰ সমালোচনা কৰে। মই তেনেকুৱা মানুহ নহয় দেই। এৰা কথাবিলাক একেবাৰে সত্য। তথাপিও ভাল বেয়া এনেকুৱা ধৰণৰ কথাও বিনিময় হ'ব লাগে। লাভ কি? হেৰি কি লাভ কওকচোন? আপোনাৰ যেনিবা বেয়াই হ'ল, মই ভাল কৰি দিব পাৰিমনে? ইচ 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 কৰি পেলাই মই আপোনাৰ টেনচনহে বঢ়োৱা হ'ব। নাই, আপোনাৰ লগত কথা পাতি ভাল নালাগে, আপোনাৰ শ্ৰীমতীৰ লগত কথা পাতিহে ভাল লাগে। তেখেত যেতিয়া আজৰি হ'ব আকৌ আহিম। তেনেহ'লে আহিছো দেই। এখেতে যিখিনি কথা কৈ থৈ গ'ল 100% ৰাইট, কিন্তু এক মিনিট, এখেতে যে কৈ থৈ গ'ল আমাৰ এওঁৰ লগত কথা পাতি ভাল লাগে, মোৰ লগত কথা পাতি ভাল নালাগে, তাৰমানে আমাৰ এওঁক দৰকাৰতকৈ বেছি গ্ৰামাৰ শিকোৱা নাইতো। চিলেবাছৰ বাহিৰত নজৰ দিব লাগিব, নহ'লে পিছত নাক কাণ কাটা যাব। হাৰা শুনিছা? খেদি দিয়া নাছিলা? হোৱাত কৰিছিলা? মই দেউতাক পঠিয়াই নিদিওঁ বুলিহে কৈছিলোঁ। তাৰ লগত হোৱাত চেক কৰিছিলা, পাহৰিলা? দৰকাৰ পৰিলে ইউ চেণ্ড হৈ যাবা, বুজে? ঠিকেই কৈছে। তেতিয়া স্কুলৰ ক্লাছৰ পৰা খিৰিকীয়েদি পলাইছিলোঁ, এতিয়া ইয়াতো পলাবলগীয়া হৈছে। অ' এলজিদা, এই টিচাৰ বোলা বস্তুটো এই স্কুলৰ পৰা উঠাই দিব নোৱাৰিনে? ভাৰাঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গৰ্মী কুকাৰ চিম্ফনী লিভাৰ, আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে। ফেচমল হিমালয় স্পাৰ্কলিং হোৱাইট ফ্ৰেজ জেল, ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগী টু মিনিট নুডলছ, নিহাৰ জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক, হকিন্স প্ৰেচাৰ কুকাৰ আৰু ছেভেন আপ, হাম তো হে লাইক দিছ। হৰা ভাদল, দেউতালে বাৰী দিছো, নিজৰ ভাত কেইটা অন্তত বাৰী খোৱাকে যোৱা। হব, এই অমুকিয়ে ন খালেও ডেড হৈ নাযায়। এতিয়া আই ঘৰলৈ গো, আৰু কেতিয়াও নকাম। কি হৰা বলিয়া হৈছা নেকি? অ' খেদি দিয়াৰ সময়ত বলিয়া হোৱা কথা ওলোৱা নাছিল নহয়। মই তোমাক কোনদিনা খেদি দিছো? মিছা মেজিকৈ হুলস্থুল নকৰিবাচোন। খেদি দিয়া নাছিলা? হোৱাত কৰিছিলা? মই দেউতাক পঠিয়াই নিদিওঁ বুলিহে কৈছিলোঁ। তাৰ লগত হোৱাত চেক কৰিছিলা, পাহৰিলা? দৰকাৰ পৰিলে ইউ চেণ্ড হৈ যাবা, বুজে? ৰাম, সঁচাকৈ কোৱা নাছিলোঁ নহয়, খঙতো কোৱা নাছিলোঁ। মাই চুইটহাৰ্ট, বুজাচোন। এক মিনিট, চুইটহাৰ্ট মানে কি? চুইটহাৰ্ট মানে ৰবা, চুইট মানে মিঠাই, হাৰ্ট মানে কলিজা। ইউ চে আই মিঠাই কলিজা, মিঠাই কলিজা, হে শুনি একদম গুড লগা নাই। হ'ব দিয়া, ইংৰাজী টেষ্ট নহয় জানো, অলপ বেলেগ। আৰু এইবোৰ খামোৰাচোন, ভাত খোৱাগে। আৰু এনেকৈ ভাত বনাই থাকিলে মোৰ চাকৰি যে যাব খাটাং। ইউ ফাদাৰক চে আপত্তি নকৰাকৈ ঈদ কৰিলে ভাত বনাব পাৰোঁ, আপত্তি বা লাভ কৰিলে আই কিন্তু নকেন। এ হ'ব দিয়া, দেউতাক মই বুজাম। আৰু যদি চাকৰিটো যায় লঘোণে মৰিব লাগিব, গম পাইছা? ৰাস্তাত থাকিব লাগিব। ইউ ফাদাৰ চে আই বুজিছো, ইউ ফাদাৰ হেনো বুজে আই কিনো আই ভাত ঈদ কৰোগে। হে ভগৱান চেব, ঐ এলজিদা, এলজিদা, ঐ এলজিদা, ঐ এলজিদা, লকাপট ভৰাই থব নোৱাৰিনে? সন্মুখত ওলাবই নোৱাৰিহে, তেল ষ্টেচন হৈ একদম বলিয়া কৰি পেলাই। পাইছো, ময়ো নমুনা পাই গৈছো, তই মোক কবা নালাগে। ও এলজিদা, আপুনি কিবা এটা কওক না। নাই, একো ধাৰা নাই নহয়। তেনেহলে দম এটা দি দিয়ক। তই পাগলা হৈছা নেকি? শিক্ষক বুলি কলি সেই স্কুলত মাৰ খোৱা কথাবিলাক মনত পৰিলি গালুম ভুপৰি আহে, আৰু তই মোক দম দিয়াৰ কথা কৈছা? ঠিকেই কৈছে। তেতিয়া স্কুলৰ ক্লাছৰ পৰা খিৰিকীয়েদি পলাইছিলোঁ, এতিয়া ইয়াতো পলাবলগীয়া হৈছে।
ও এলজিদা, এই টিচার বোলা বস্তুটো এই স্কুলৰ পৰা উঠাই দিব নোৱাৰি না? সব টিচার একে নহয়তো, কিমান ধুনীয়া ভাল টিচার আছে। ঐ কবিতাটো লেখবা দি পেলাই যি ও টিচারে টেবুলত মুটটো গুজি পেলাই শুই থাকে, এনেকুৱাও টিচার আছে। ও ছয় দিনৰ মূৰত একদিন এই স্কুলত আহা, আৰু এনেকুৱাও বাইদেউ ভাল আছে, ধুনীয়া ড্ৰেছ পাতি কৰি আহি ষ্টুডেণ্টক সুধিব। মোক দেখিবলৈ কেনেকুৱা লাগিছে? আৰু তই কৈছা দম দিয়াৰ কথা, ঠিকেই কৈছে। নকল কৰিবলৈ সুবিধা কৰি দিয়া টিচাৰসকলো কিন্তু ভাল টিচাৰ দেই, গতিকে উপায় না। ঐ তই আগতো শিক্ষক দেখিলি পলিছিলি, এতিয়াও পলবি, তাত বাহিৰে তোৰ গত্যন্তৰ নাই। যা যা, মোৰ ভাত ৰন্ধা দেৰি হৈছে, তই এতিয়া যা। হয় নেকি? কি মনে চাওঁচোন বোলো, ভাত খোৱাৰ কথা ৰপিকে। এ নকওঁ, যাওক, টেষ্টহে কৰিম। আহ। মানে কি ক'ব খুজিছে? নহয় মানে আমাৰ ৰিটায়াৰ্ড মাষ্টৰে তোমাৰ বৰ প্ৰশংসা কৰিছে। কথাটো কি? হেৰি হেৰি, কি চিন্তা কৰি আছে? কিবা এটা চিন্তা কৰিছো ৰবা। উহ ৰাম, কিনো চিন্তা কৰিছে তাকে নকয়নো কেলে? তুমি বেয়া নোপোৱাটো? নাপাওঁ, কওক। অ ৰবচোন, ব্ৰহ্মণী আহিছিলে, ছোৱালী ঘৰৰ মানুহ একদম ৰাজি আছে, এতিয়া আমাৰ ওপৰতে কথা। অঁ, অকল অঁ বুলি কৈ থৈ দিলে যে, এতিয়া ৰৈ থাকিবলৈ সময় নাই আৰু, সোনকালে কৰি পেলাব লাগে। চৰকাৰৰ কথা একো ক'ব নোৱাৰি নহয়, কেতিয়া কি পটকে সলনি কৰি দিব। অৱশ্যে মই ফটো এখন দিবলৈ কৈছোঁ, দেখিবলৈ আৰু ভাল হ'ব লাগিব নহয়, হ'ল বুলি আৰু আপচু এজনীক বিয়া পাতিব নোৱাৰি নহয়, মোৰ লগততো মিলিব লাগিব। অৰা, তুমি বিয়া নকৰোৱা নহয়, মোনেহে বিয়া কৰাব, মোনৰ লগত মিলিব লাগিব বুলি কোৱা। নহয় মানে শাহু বোৱাৰীৰ কম্বিনেশ্যনৰ কথা আছেতো, পাৰফেক্ট মেচিং হ'ব লাগিব। পাৰফেক্ট মেচিং হ'ব লাগিব? বাহ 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 বাহ, কি ফাৰ্ষ্ট ক্লাছ ইংৰাজী হে। অঁতো মোনে যদি এগ্ৰি কৰে, লগে লগে ফাইনেল কৰি পেলাম। ফাইনেল এগ্ৰি? অৰা, এইকেইদিন তোমাৰ ইংৰাজীটো অলপ বেছি হ'ল নেকি? মানে কি ক'ব খুজিছে? নহয় মানে আমাৰ ৰিটায়াৰ্ড মাষ্টৰে তোমাৰ বৰ প্ৰশংসা কৰিছে। কথাটো কি? আৰা, ইংৰাজী বাৰু বেছিকৈ পঢ়াইছে নেকি? কিনো কথাবোৰ কয় বাৰু, কওকচোন। আহিলেই মই দুৱাৰ মাৰি ভিতৰ সোমাই থাকোঁ, বেয়াকৈ একো ক'বও নোৱাৰোঁ, শিক্ষক মানুহ। তাকে, বেয়াও লাগে। আৰা, ভাল লগাবলৈ গৈ অলপ ইংলিছ ইংলিছ হোৱা নাইতো। কি ইংলিছ ইংলিছ, কি ক'ব বিচাৰিছে? শুনক, অন্য মানুহ হোৱা হ'লে ঘৰৰ পৰা উলিয়াই দিলোহেঁতেন, এতিয়া মানুহজনৰ বয়সো হৈছে নহয়। নহয় মানে কেতিয়াবা ইংৰাজী শিক্ষকেও হ'ব কি যে চিন্তাবোৰ কৰি থাকে নহয়, কৈছো নহয় মই কৰি আছো কিবা বেলেগ চিন্তা, তেওঁ আকৌ কৰি আছে ওলোটা চিন্তা এটা। চাওঁ, শুই থাকক গে, বলক বোলা আঁতৰ হওক। এইটো অঞ্চলত স্কুল কলেজত পঢ়া ল'ৰা ছোৱালী নাই নেকি? তাৰমানে দিনটোত গ্ৰামাৰৰ জ্ঞান অকণমান দিবলৈ নাপালে গাটো কিবা কিবা কিবি লাগি থাকে নহয়। হেল্ল', এক্সকিউজ মি, মোকে এক্সকিউজ কৰিছে নেকি? হয় হয়, আপুনি বাৰু এইটো অঞ্চলৰে মানুহ নেকি? হয়, কিয় বা সুধিলে? ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গার্মিকো কারো সিম্ফনী, লিভার্ক আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে, ফেসমল, হিমালয়া স্পার্কলিং হোৱাইট ফ্রেজ জেল, ফি ওয়াশ, ক্যান্ডিড ডাস্টিং পাউডার, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, সেভলনৰ সুৰক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ হৈতে, অন্নপূর্ণা, ঘি ইজ গুড, হরলিক্স, মেগি টু মিনিট নুডলস, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হকিন্স প্রেসার কুকার আৰু সেভেন আপ, হম তো হ্যাঁ লাইক দিস।